हेलो गाइस नमस्कार मोर यूट्यूब चेनेलटुले आपनालोक सकलोके स्वागतम जनाइछु आरो আজি হৈছে देवाली उपलक्षे सकलोके मोर फाলৰ পৰা শুভকামনা যাচিলো देवाली চাকিৰ পোহৰৰ দৰে সকলোৰে জীৱনলৈ যেন সুখ শান্তি কঢ়িয়াই আনে এই মোৰ অশেষ কামনা আৰু देवाली দিনাখন মই ঘৰৰে শেৱালি ফুল ফৰি থকা শেৱালি ফুল বুটলি আনি আৰু এটা গ্লাছৰ বাউলত মই এনেদৰে ফুলবিলাক সজাইছো কেনেকুৱা লাগিছে বাৰু জনাবচোন কমেন্ট কৰি আৰু মই ঠাৰিখিনি তললে কৰি দিছো আৰু ফুল পাহবিলাক মই ওপৰ কৰি দিছো তেতিয়া দেখিবলৈ ধুনীয়া লাগিছে আৰু এই খানা বনোৱা ভিডিওটো যে দেখিছে আপোনালোকে এইটো হৈছে দেওবাৰৰ মানে দেৱালীৰ আগদিনাখনৰ ভিডিও হয় আৰু আমাৰ ইয়াৰ মিষ্টাৰে দেৱালী বুলি স্পেশাল কি বনাইছে Fried rice made. Badam, long, lassi, jolokia, aru bukan masala bila karu. Bukan masala bila thaki aru bila garam masala kiba. Garam, zira, masala aru kise. Koi patta. Koi patta koi jano. Tomar garam ka pai. Aru tejpat. Badam, bean, सब আছে আৰু ন বনাছো নহলে হোৱাযুক্ত নহব না পিয়াঁজটো ৰাখি গুলা দি ৰাখি লৰাটো খাবলৈ মন কৰিছে আৰু খালি মাংস আনি থৈছে এতিয়া বনাম আৰু লাগে এইটো হৈ লম ন এইটো আপুনি বনাম নে মই বনাম এইটো মই নবনাম কেলে এইটো মই বনাব লাগিব এইটো লৰাটো এতিয়া এডভান্স খাওঁ বুলি কৈছে বনাম বাৰু আৰু ইফালে ভাত কেৰেলা লগত এখন চব্জি বনাম শুকান চব্জি ধনিয়া চনিয়া আজি বজাৰৰ পৰা আনি থৈ দিছে মই মাংসটো এতিয়া বনাম আৰু ইফালে পাতিলোঁ ভাত হ'বই আৰু এতিয়া চিটি মাৰিব এতিয়া ছাগলী মাংস মই আজি কুকাৰতে বনাইছোঁ কাৰণ ছাগলী মাংস অকণমান নিকটাও হয় যে আৰু কুকাৰত বনালে বেটাৰীও খাই ভাল পায় আজি হৈছে দেওবাৰ আৰু কাইলৈ হৈছে দেৱালী আৰু देवाली सोमबार পৰিলে সোমবাৰটো আমি মাছ মাংস নাখাওঁ সেইটো কাৰণে আজি দেওবাৰে দিনৰে খানাটো বনাইছো আৰু ইফালে ভাতকেৰেলা আলু চব্জি ধুনীয়াকৈ শুকানকৈ ফ্ৰাই কৰিছোঁ লং ইলাচি দালচেনি অলপ পিচি লওঁ ছাগলী মাংসত দিবলৈ নহ'লে বৰ ছাগলী মাংস গোন্ধ এটা ওলায় সেইবাবে পেকেট আনি থৈ দিছোঁ তেতিয়া অলপ পিচি লওঁ খুন্দনাতে আৰু পিচি মাৰি আছে আৰু ইফালে বনাইছোঁ চাটনি ইয়াত লাই শাকৰ চাটনি এইটো লাই শাক তেতেলী পিঁয়াজ জিৰা আৰু এটিকি ৰচুন আৰু নিমখ আৰু মিঠাতেল আৰু ভোট জলকীয়া এফাল ইয়াৰ ভিতৰতে আছে আৰু এইখিনি আছে চাটনি আৰু ধনিয়া পাত আছে এয়া চাটনি হৈ গ'ল লাই শাকৰ চাটনি আৰু এই কোলা কোলা যে দেখিছে এইখিনি আছে তেতেলী এয়া মাংস ধুনীয়াকৈ হৈ গ'ল এতিয়া খাবহে লাগে আৰু ইফালে এয়া চব্জি হৈ গ'ল মোৰ আৰু ইফালে এয়া ভাত গৰম গৰম দেৱালী বুলি আৰু ইফালে মই পকৰি বনাইছিলোঁ এইটো দেখুওৱা নহ'লে বাৰু আৰু ইফালে আছে এয়া কচু দাইল আৰু ইফালে এয়া হৈছে পোলাও এয়া মিষ্টাই বনাইছে বাৰু পোলাওখিনি তাৰপাছত আৰু ইয়াৰ আছে চাটনি লাই শাকৰ চাটনি আজি আৰু দেৱালী বুলি এনেকৈ খানাটো খাব লাগিব আৰু ইয়াৰ মাংস হৈ গ'ল মোৰ খানা পিনা বনাই কমপ্লিট হৈ গ'ল আৰু এতিয়া ভাবিছোঁ পিঠা কেইটামান বনাওঁ কাইলৈ যিহেতু দেৱালী সেইবাবে ভাবিলোঁ দোকানৰ পৰা মিঠাই আনি খোৱাতকৈ ভাবিলোঁ ঘৰতে এটা ধুনীয়া পিঠা বনাওঁ আৰু সকলোৱে খাম কাইলৈ দেৱালী বুলি সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাওঁ মইনো কি পিঠা বনাওঁ তেনেহ'লে আহকচোন পিঠাগুড়িও খুন্দা আছে আৰু এতিয়া ইয়াৰ নাৰিকল অলপ ৰুকি লওঁ অকণমান দেখিছে কিন্তু বহুত আছে আৰু ইয়াৰ মিষ্টাই কাটি আছে বাৰু আৰু পিঠা বনালে আপোনালোকক দেখাম মই কি কি দিওঁ ঠিক আছে হেৰি কৰক চিট দি দিছোঁ পিঠা এটা বনাবলৈ সহজ হ'ব অন কৰিছোঁ দেই ভাপত দিয়া পিঠা বনাবলৈ পোনপ্ৰথমে লৈছে এয়া নাৰিকলৰ গুড়ি আৰু এয়া চাউলৰ গুড়ি মই পিচি থৈ দিছিলোঁ তাৰ পাছত ল'ম মই এয়া
নাৰিকলৰ গুড়ি আৰু লৈছোঁ এয়া আটা অকণমান, আধা কাপমান ল'লেও হ'ব, আৰু অলপ ঘি লাগিব আৰু বেকিং পাউডাৰ, তাৰপিছত লাগিব চেনি আৰু আমাক লাগিব গাখীৰো লাগিব অলপমান। এনেকৈ মই বাতি এটাত উলিয়াই ল'লোঁ চাউলৰ গুড়ি, আৰু তাতে মই নাৰিকলৰ গুড়িখিনি মই দি দিছোঁ। আপুনি যিমান দিয়ে আপোনাৰ হিচাপত দিব, আৰু বেছি দিলেও ভাল লাগে খাবলৈ। আৰু তাতে মই আটা গুড়িখিনিও দি দিলোঁ, আৰু বেকিং পাউডাৰ মই আধা চামুচ দি দিছোঁ, আৰু লগতে দিম মই ঘি 1 চামুচ, আৰু এনেকৈ সানি ল'লোঁ। আৰু এতিয়া মই দিছোঁ চেনি, আপোনালোকে মিঠা অলপ বেছিকৈ দিব যদি মিঠা বেছিকৈ খাবলৈ ভাল পায়, আৰু অলপ অলপকৈ গাখীৰ দি মই এনেধৰণে সানি ল'লোঁ। আৰু এনেকৈয়ে মই গাখীৰ অকণমান দি ধুনীয়াকৈ মিশ্ৰণটো বনাই লৈছোঁ। চাব যাতে মিশ্ৰণটো বেছি পনীয়া নহয়, পনীয়া হ'লে আৰু ষ্টেণ্ডৰ পৰা ওলাই পৰিব। আৰু আপোনালোকে তিলৰ গুড়ি দিব পাৰে। এনেকুৱা ধৰণৰ মই ষ্টেণ্ড আনি থৈছোঁ, মই এনেকুৱা ষ্টেণ্ডতে বনাওঁ। আৰু এই তলৰ যিকেইডাল পাইপ দেখিছে তাৰ হিচাপত কুকাৰ এটাত পানী ল'ব, যাতে তলৰ ষ্টেণ্ডকেইডাল ঠাৰিকেইডাল পানীত ডুব যাই থাকে। আৰু এনেকৈ মই বাতিকেইটাত ধুনীয়াকৈ ঘি অকণ লগাই লৈছোঁ। যদি ঘি নাথাকে আপোনালোকে ৰিফাইন তেলো অকণ লগাই ল'ব পাৰে। ঘি লগোৱা হৈ গ'ল মোৰ বাতিকেইটাত, আৰু এনেকৈ এখন চামুচৰ সহায়ত মই মিশ্ৰণটো এনেকৈ ভৰাই দিছোঁ। আৰু আপোনালোকে কেতিয়াও অভাৰকৈ ভৰাই নিদিব, কাৰণ বেকিং পাউডাৰ দিয়া আছে আৰু ফুলি গৈ হয়তো পৰি যাব পাৰে, সেইবাবে বাতিটোৰ হিচাপতহে দিব। বেকিং পাউডাৰ দিয়া থাকিলে এনেও পিঠাকেইটা ফুলিয়ে যাব। আৰু মই এনেকৈ ষ্টেণ্ডডালত সম্পূৰ্ণকৈ ভৰাই হৈ গ'ল, আৰু পানী উতলি আছে কুকাৰটোত, আৰু তাতে মই ধুনীয়াকৈ ভৰাই দিম। ভৰাইকৈ খাপৰটো মাৰি আপোনালোকে চিচিটো খুলি দিব। এই পিঠাটো বনাবলৈ 10 মিনিট বা আমাক 15 মিনিটহে সময় লাগে, সেইবাবে অতি সোনকালেই হৈ যায়। আৰু এইয়া মোৰ ভাপত দিয়া পিঠা হৈ গ'ল। খাবলৈও ধুনীয়া আৰু সময়ো বহুত কম লাগে। আৰু আপোনালোকে যদি তিলৰ গুড়ি দিব পাৰে তেনেহ'লে এইটো পিঠাত দিব পাৰে, আৰু খায়ো তেতিয়া আৰু ভাল লাগে। আৰু পিঠাটো আপোনালোকে বনাই খাই চাবচোন, আৰু কেনেকুৱা লাগে মোক প্লিজ কমেণ্ট কৰি জনাব। এয়া নতুন চাকি অলপ আনি থৈছোঁ, আৰু আছে আৰু ভিতৰত অলপ আছে। এবাৰ চাকিয়ে বেছিকৈ জ্বলাম বুলি ভাবিছোঁ। আৰু এয়া মিঠাতেল, এইটো কি, এইটো সেন্দুৰ নেকি? আৰু এইবিলাক ৰংগুলি, আৰু ইয়াতো অলপ আছে, আৰু এইবিলাক পেকেটবিলাক। আজি দেৱালী, আৰু আজি আছে সোমবাৰ, আৰু এয়া মিষ্টাৰে পূজা কৰি আছে আমাৰ মন্দিৰত। শিৱ মন্দিৰ হয়, আৰু এইফালে লক্ষী। ফটোখন মই নিজে কৰা। ধানৰে বনাইছিলোঁ। আৰু এতিয়া মিছা ওলাইছে শৰাই এখন দিবলৈ। ওচৰত আমাৰ কালী মন্দিৰ আছে, ৰাতি 12টা বজাত শৰাই দিব, তাৰ বাবে এয়া শৰাই দিবলৈ ওলাইছে। আৰু মিছা আৰু অলপ আছে ভিতৰত। দেৱালীৰ দিনাখনো ইয়াত পূৰা বৰষুণ। আমাৰ ৰাতিপুৱা 7টামান বাজিৰ পৰাই এনেকুৱা বৰষুণ পৰি আছে ইয়াত। আজি চাকি তাকি জ্বলোৱাটো চাগে সম্ভৱ নহ'বই চাগে বাহিৰত, ভিতৰতে জ্বলাব লাগিব। আৰু বৰষুণ পূৰা, আৰু এয়া বেটীয়ে ৰাইচ পূৰা ফিটিং কৰি আছে। জ্বলিলে দেখাম আৰু তেতিয়া ভাল লাগিব। এতিয়া ধৰিব পৰা নাই, চাওঁ বোলো কিমান আছে। আৰু দুডাল আছে এই ধৰণৰ, আৰু এই কুচা আছেনে চাওঁ। আছে বহুত, আৰু দুডাল আছে লগোৱা। ইফালে এয়া চাকিবিলাক ফিটিং কৰিছোঁ আৰু লাহে লাহে। আৰু ৰাতিপুৱা পৰা বৰষুণ, বাহিৰত ওলাব পৰা নাই। আৰু আজি চবেই গৰম ময়ো পিন্ধি আছোঁ। আৰু এতিয়া এই বাৰান্দাতে এটা
ৰংগোলী এটা সৰু সুৰাকৈ আঁকিম আৰু এতিয়া কাৰণ বাহিৰত চোতালত নোৱাৰি গোটেই বৰষুণ পূৰা বৰষুণ ৰাতিপুৱাৰ পৰাই পূৰা পানী জমা হৈ গৈছে এতিয়া মন্দিৰৰ তলত চাকি জ্বলাবলৈ টিং দিব লগা আছে আজি দেৱালীৰ দিনাখনো এনেকুৱা অৱস্থা এইখিনিতে অলপ আঁকি লওঁ ন আৰু ইফালে বেটাই এয়া অলপ কি এইটো জগমগ 3000 জগমগ চাওঁ আৰু খোলা এই কোপা কাইলৈ দিছে আৰু এয়া আৰু আছে এইবিলাক এবাৰ কমকৈ আনিব দিছোঁ কাৰণ বাহিৰততো নোৱাৰে গোটেই বৰষুণ তথাপি কেইটামান আনিছে আৰু ন সোৱাদ লাগি আছে এইটো মই চাকিটো পূৰা কালাৰ কৰি থৈ দিছোঁ ফেব্ৰিক আৰু এতিয়া এইখিনি মাজতে এনেকৈ দি ভাল লাগিবনে আমি ৰংগোলী বনাই আছোঁ চোতালতে বনালোঁ এতিয়া আজি পূৰা ৰাতিপুৱাৰ পৰাই বৰষুণ সেইটো কাৰণে ইয়াৰ ভিতৰতে বাৰান্দাতে ছোৱালীয়ে মই কৰি আছোঁ এয়া মোৰ ৰংগোলীটো হৈ গ'ল আৰু ধুনীয়াকৈ চাকি গছ জ্বলাই দিলোঁ আৰু কেনেকুৱা লাগিছে ৰংগোলীটো আপোনালোকে কমেণ্ট কৰি জনাব একেবাৰে চিম্পুলকৈ বনাইছোঁ আৰু এইফালে বনাবলৈ মই এতিয়া লৈছোঁ এটা গ্লাছত এনেকৈ প্লাষ্টিকৰ ফুল এটা ভৰাই লৈছোঁ দিৱালী চাকি এটা বনাম বুলি ভাবিছোঁ আৰু এনে ফুলৰ গুটি হয় এইখিনি এনেকৈ মই ধুনীয়াকৈ ভৰাই লৈছোঁ তাৰ পাছত মই গ্লাছটোত পূৰা পানী দি লৈছোঁ ফুলটি কৰি দিছোঁ ফুলটি মানে ইমান ওপৰলৈ নহয় আৰু ইমানতে মই দিছোঁ আৰু ইয়াত দিম এতিয়া মই মিঠাতেল তেল অকণমান সৰহকৈ লাগে বাৰু ইয়াৰ ওপৰলৈ মই তেল দি দিলোঁ তেলখিনি কেতিয়াও ডুব নাযায় আৰু এনেকৈ মই শলিতাডাল লৈ আৰু এখন এনেকুৱা চিলভাৰ পেপাৰ এখন লৈ মাজতে ফুটা কৰি মই এনেকৈ সূতাডাল উলিয়াই ল'লোঁ আৰু এনেকৈ মই গিলাচতে দি লৈছোঁ আৰু ধুনীয়াকৈ জ্বলাই দিছোঁ এইটো হৈছে দিৱালী চাকি কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব মোৰ কিন্তু খুবেই ভাল লাগিছে আৰু ইফালে বেটিয়ে সজাই আছে ৰাতিপুৱা যে মই ধুনীয়াকৈ শেৱালি ফুলৰ বাটিত ধুনীয়াকৈ পানী দি থৈছিলোঁ তাতো ছোৱালীজনী দিৱাই এনেধৰণে চাকি জ্বলাই দিছে মানে পানী চাকি আৰু ক'বলৈ গ'লে আৰু এইকেইটা হৈছে দিৱালী চাকি গিলাচত আৰু এটা মই বনালোঁ আৰু এটা বেটিয়ে বনালে
গাইজ দেৱালী ভিডিঅ'টো মই আজি ইমানতে সামৰণি মাৰিছোঁ আৰু আপোনালোকে কেনেকুৱা লাগিলে জনাব মোৰ ভিডিঅ'টো আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোলৈ যোনে নতুনকৈ আহিছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মই দিয়া ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমে পাই যাব তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ।